অসমীয়া গ্রামোফোন ৰেকৰ্ডৰ 100 বছৰ। 5000 গ্রামোফোন ৰেকৰ্ড সুৰক্ষিতভাৱে সংগ্ৰহ কৰি থোৱা মৰাণৰ এটা সংগ্ৰহালয়। মৰাণৰ শিল্পী উমানন্দ দুৱৰাৰ সংগ্ৰহালয়ত সুৰক্ষিত হৈ আছে বহু ইতিহাস সমৃদ্ধ গ্রামোফোন ৰেকৰ্ড। মৰাণৰ এগৰাকী কণ্ঠশিল্পী, সংগীতৰ শিক্ষক উমানন্দ দুৱৰাই নিজৰ সংগ্ৰহালয়ত সযতনে জীয়াই ৰাখিছে অসমীয়া সংগীত জগতৰ এক সোণালী অতীত। ব্যতিক্ৰমী চিন্তাধাৰাৰ গৰাকী উমানন্দ দুৱৰাই নিজৰ বাসগৃহত সজীৱ কৰি ৰাখিছে পুৰণি গ্ৰামোফোন ৰেকৰ্ডৰ প্ৰায় 5000 কপি। অসমীয়া গ্রামোফোন ৰেকৰ্ডৰ 100 বছৰ সম্পূৰ্ণ হোৱাৰ সময়ত উমানন্দ দুৱৰাৰ সংগ্ৰহালয়ত আছে 1924 চনৰ প্ৰফুল্ল চন্দ্ৰ বৰুৱাৰ কণ্ঠৰ প্ৰথমখন অসমীয়া গ্রামোফোন ৰেকৰ্ড। তদুপৰি 1924 চনৰ পৰা 1989 চন পৰ্যন্ত সেই সময়ছোৱাৰ শিল্পী মিত্ৰদেৱ মহন্ত, আনন্দীৰাম দাস, দুৰ্গাৰাম বৰা আদি বহু শিল্পীৰ প্ৰায় 5000 বিভিন্ন প্ৰকাৰৰ অসমীয়া গ্ৰামোফোন ৰেকৰ্ড সংগ্ৰহ কৰি ৰাখিছে উমানন্দ দুৱৰাই। লগতে হাতেৰে চলাব পৰা গ্ৰামোফোন যন্ত্ৰৰ লগতে বিদ্যুৎ চালিত গ্ৰামোফোন যন্ত্ৰলৈকে 22 প্ৰকাৰৰ গ্ৰামোফোন যন্ত্ৰৰ সংগ্ৰহ আছে উমানন্দ দুৱৰাৰ সংগ্ৰহালয়ত। প্ৰথমে নিজৰ হবি হিচাপে সংগ্ৰহ কৰা গ্ৰামোফোনসমূহ বৰ্তমান অসমৰ এক জাতীয় সম্পদ বুলি ভাবে শিল্পীজনে। পুৰণি গ্ৰামোফোন ৰেকৰ্ড শুনিবলৈ যিকোনো লোকেই আহিব পাৰে উমানন্দ দুৱৰাৰ সংগ্ৰহালয়টোলৈ। গ্ৰামোফোন ৰেকৰ্ড সংগ্ৰহালয় আৰু গৱেষণা কেন্দ্ৰ নামেৰে 2003 চনত এইটো স্থাপন কৰিছিলোঁ আৰু 2007 চনত সুধাকণ্ড ভূপেন হাজৰিকাৰ এটা আশীষ বাণীৰে মনীষা হাজৰিকা, জয়ন্ত হাজৰিকাৰ পৰিবাৰ, মনীষা হাজৰিকা বাইদেউ আহি 2007 চনত এইটো ৰাইজৰ বাবে মুকলি কৰি দিলে। ইয়াত অসমীয়া গীতৰ প্ৰথম যিখন ৰেকৰ্ড 1924 চনত বাণীবদ্ধ হোৱা, আজি 100 বছৰ ভৰি দিলে, মানে শতবৰ্ষ গৰকিছে। এই ৰেকৰ্ডখনৰ পৰা আৰম্ভ কৰি জ্যোতিপ্ৰসাদ আগৰৱালাৰ কণ্ঠ, বিষ্ণুৰাভাৰ কণ্ঠ, ফণী শৰ্মাৰ কণ্ঠ, 10 বছৰীয়া ভূপেন হাজৰিকাৰ কণ্ঠ ইত্যাদি আদি কৰি 1924 চনৰ পৰা 1950 চনলৈকে আৰু তাৰ পাছৰো যিমানসকল কণ্ঠশিল্পীৰ গীত মাতৰ অসমীয়া গীতৰ গ্ৰামোফোন ৰেকৰ্ড বজাৰত ওলাই অসমত আমি কিনিবলৈ পাইছিলোঁ, তাৰে 5000 গীতৰ অসমীয়া ৰেকৰ্ড ইয়াত সংগ্ৰহ হৈ আছে। আৰু লগতে 37 চনৰ পৰা 51 চনলৈকে প্ৰায় 22খনমান অসমীয়া নাটকৰ ইয়াত গ্ৰামোফোন ৰেকৰ্ড সংগ্ৰহ হৈ আছে। লগতে 22টামান গ্ৰামোফোন যন্ত্ৰ আছে, গোটেইকেইটা সক্ষম অৱস্থাতে আছে। আৰু আনুষাংগিক কিবাকিবি বিভিন্ন ধৰণৰ গ্ৰামোফোন ৰেকৰ্ড, যেনে কিছুমান পোষ্টকাৰ্ড, পোষ্ট অফিচত কিছুমান পোষ্টকাৰ্ড পোৱা গৈছিল, সেইবিলাকক পোষ্টকাৰ্ড গ্ৰামোফোন ৰেকৰ্ড কৈছিলে। পোষ্টকাৰ্ড গ্ৰামোফোন ৰেকৰ্ড মানে সেইখন গ্ৰামোফোন, চিঠিখনো লিখিব পাৰি আৰু গীত এটাও বজাব পাৰি। ঠিক তেনেকৈ বেকা কৰিব পৰা ৰেকৰ্ড ওলাইছিল, বাকী বিভিন্ন ধৰণৰ ইয়াত ৰেকৰ্ড আছে। কিন্তু অসমীয়া ৰেকৰ্ডখিনি লৈ মই বেছি কাম কৰি আছোঁ। শ্ৰব্য কেছেট অথবা VCDৰ পূৰ্বৰ সেই অতীতৰ অমিয়া সুৰ আজিও বিদ্যমান উমানন্দ দুৱৰাৰ সংগ্ৰহালয়ত। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ ৰিপৰ্ট, লোকেল 18।